অসম যুব অলিম্পিক 2022ৰ সোমবাৰে চতুৰ্থ দিন। প্ৰথম দিনৰ পৰাই মহানগৰীৰ ছাই ষ্টেডিয়াম, নেহৰু ষ্টেডিয়াম, সৰুহজ ষ্টেডিয়াম আৰু ভোগেশ্বৰী ফুকননী ইনডোৰ ষ্টেডিয়ামত অনুষ্ঠিত হৈ আছে বিভিন্ন ক্ৰীড়া প্ৰতিযোগিতা। সোমবাৰে বৰষুণৰ মাজতো নেহৰু ষ্টেডিয়ামত অনুষ্ঠিত হ'ল বিভিন্ন জিলাৰ যুৱতীসকলৰ মাজত ফুটবল খেল। অসম যুৱ অলিম্পিক 2022ৰ আজি চতুৰ্থ দিনৰ কাৰ্যসূচী চতুৰ্থ দিনৰ খেলসমূহ চলি আছে মহানগৰীৰ বিভিন্ন ষ্টেডিয়ামত। বৰষুণৰ বাবে খেলসমূহ কিছু পলমকৈ আৰম্ভ হৈছে, কিন্তু তাৰ মাজতো বৰষুণৰ মাজতো চলা এটা খেল ফুটবল। ফুটবল চলি আছে, যুৱতীসকলৰ ফুটবল মেচ চলি আছে, নেহৰু ষ্টেডিয়ামত চলি আছে। নেহৰু ষ্টেডিয়ামৰ আমি এইখন খেল দেখুৱাই আছোঁ যুৱতীসকলৰ মাজত, এইখন ফাইনেল মেচ। সমান্তৰালভাৱে দীঘলীপুখুৰীত অনুষ্ঠিত হ'ল ৰোয়িং প্ৰতিযোগিতা। এই প্ৰতিযোগিতা যথেষ্ট প্ৰত্যাহ্বানমূলক। বিভিন্ন জিলাৰ পৰা অহা প্ৰতিযোগীসকলে অংশ ললে এই প্ৰতিযোগিতাত। SDRF NDRFৰ সুৰক্ষা ব্যৱস্থাৰ মাজতে খেলুৱৈসকলে ভাগ ললে ৰোয়িং প্ৰতিযোগিতাত। মেচখন আপোনাৰ ধৰি লওক ফাৰ্ষ্ট আৰু ছেকেণ্ডৰ মাজত এক ছেকেণ্ড বা দুই ছেকেণ্ডৰ মাজত গেপ আছে, সিমানখিনিয়ে। খেলত হাৰা জিকাটো ডাঙৰ কথা নহয়, কেনেকুৱা লাগিলে? যদিও প্ৰথমাৱস্থাত কিছু বিতৰ্কৰ মাজত সোমাই পৰিছিল এই প্ৰতিযোগিতা, কিন্তু বৰ্তমান সুচাৰুৰূপে চলি আছে অসম যুৱ অলিম্পিক 2022। ভিডিঅ' জাৰ্নেলিষ্ট কৌশিক বৰ্তমানৰ সৈতে সুৰজিৎ শইকীয়া, NK TV।